নমস্কাৰ বন্ধু-বান্ধৱীসকল আছামিজ হেল্থ টিপছ এণ্ড ট্ৰিক্সলৈ আপোনাক স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোত আপোনালোকলৈ লৈ আহিছোঁ বসন্ত ৰোগ হোৱাৰ কাৰণ, লক্ষণ আৰু ইয়াৰ চিকিৎসা হিচাপে কেইটামান প্ৰতিষেধক বনদৰৱ আৰু কেইটামান ৰোগৰ আৰোগ্যৰ বনদৰৱ, যিসমূহ গ্ৰহণ কৰিলে এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পৰা যাব। সেয়েহে কোনো ধৰণৰ স্কিপ নকৰাকৈ ভিডিঅ'টো শেষলৈকে চাব। আৰু যদি ভিডিঅ'টো ভাল লাগে লাইক কৰিব, লগতে এনে ধৰণৰ বিভিন্ন বেমাৰৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব। বসন্ত ৰোগ হোৱাৰ কাৰণ, এই ৰোগ সকলোৰে হ'ব পাৰে। ই এবিধ খুচুৰা বেমাৰ হয় আৰু এই বসন্ত ৰোগ ভাৰিৱালা মেৰজ ভাইৰাছ বীজাণুৰ দ্বাৰা হয় আৰু এই ৰোগ হ'লে ৰোগীৰ কাহ, হাঁচি, কাপোৰ কানি আদিৰ যোগেদি এই ৰোগ সহজে বিয়পিব পাৰে। বন্ধু-বান্ধৱীসকল, এই বসন্ত ৰোগৰ লক্ষণসমূহ হৈছে ক্ৰমে প্ৰথমে জ্বৰ হয় আৰু দেহত জুয়ে পোৰাৰ দৰে ঢৌ উঠে, গোটেই গা বিষ হয়। প্ৰথম জ্বৰত বুকু মুখ আদি ৰঙা হৈ পৰে, লগতে বমি হ'ব পাৰে আৰু দ্বিতীয় জ্বৰত গাল মুখ আদি উখহি পৰে। বন্ধু-বান্ধৱীসকল, এই ৰোগৰ আৰোগ্যৰ কেইটামান বনদৰৱ হৈছে বগা চন্দন পিহি পানীত মিহলি কৰি কলমৌ বা হেলচি ৰসৰ লগত খালে যথেষ্ট উপকাৰ হয়। বন্ধু-বান্ধৱীসকল, ইয়াৰে ২ নম্বৰ বনদৰৱটো হৈছে নিমপাত আৰু কেঁচা হালধি পিহি বসন্ত হোৱা ফোঁহাত সানিলে ফোঁহা সহজে শুকায় আৰু জ্বলা-পোৰা কম হয়। ইয়াৰে ৩ নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে তেতেলী পাত আৰু কেঁচা হালধি পিহি তাত অলপ পানী মিহলাই খালে বসন্ত ৰোগ তৎক্ষণাৎ পকে আৰু এই সমস্যাৰ পৰা আৰোগ্য লাভ কৰিব পৰা যায়। ইয়াৰে ৪ নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে বসন্ত ৰোগ সোনকালে বাহিৰ হ'বলৈ বা বাহিৰ ওলাবলৈ পিঁয়াজৰ লগত চেনি মিহলি কৰি খাব লাগে। যদি এনে কৰা হয় তেন্তে দেহৰ ভিতৰত থকা বসন্ত ৰোগ সোনকালে ওলায় আৰু এই সমস্যা সমাধানৰ ক্ষেত্ৰত যথেষ্ট উপকাৰী হয়। বন্ধু-বান্ধৱীসকল, এই সমস্যাৰ ৫ নম্বৰ ঘৰুৱা প্ৰতিকাৰটো হৈছে বিচনাত নিমৰ পাত ৰাখি শুব লাগে। যদি এনে কৰা হয় তেন্তে এই বসন্ত ৰোগৰ বীজাণুসমূহ নাশ হয় আৰু এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিবলৈ সক্ষম হ'ব। বন্ধু-বান্ধৱীসকল, এই বসন্ত ৰোগৰ সমস্যাৰ কেইটামান প্ৰতিষেধক জানো আহকচোন। ইয়াৰে ১ নম্বৰ প্ৰতিষেধক বনদৰৱটো হৈছে বসন্ত ৰোগ হোৱাৰ সময়ত নিয়মীয়াকৈ ৰাতিপুৱা ক্ষুধা পেটত বেলৰ ৰস খালে এই ৰোগৰ প্ৰতিষেধকৰ কাম কৰে আৰু এই সমস্যাৰ পৰা অতি সোনকালে আৰোগ্য লাভ কৰিব পাৰে। বন্ধু-বান্ধৱীসকল, ইয়াৰে ২ নম্বৰ প্ৰতিষেধকটো হৈছে তুলসী পাতৰ ৰস এই ৰোগৰ প্ৰাদুৰ্ভাৱৰ সময়ত নিয়মীয়াকৈ ৰাতিপুৱা ক্ষুধা পেটত খাব লাগে আৰু যদি এনে কৰা হয় এই ৰোগ হ'ব নোৱাৰে আৰু যদিও হয় তেন্তে এই সমস্যাৰ পৰা অতি সোনকালে সুফল লাভ কৰিব পৰা যায়। বন্ধু-বান্ধৱীসকল, বসন্ত ৰোগৰ ৩ নম্বৰ প্ৰতিষেধক বনদৰৱটো হৈছে বসন্ত ৰোগে আক্ৰমণ কৰাৰ সময়ত শিলিখাৰ ৰস খাব লাগে, নাইবা শিলিখা এটা বিন্ধা কৰি সোঁহাত বা বাওঁ হাতত বান্ধি ৰাখিলে প্ৰতিষেধকৰ কাম কৰে আৰু এই সমস্যাৰ পৰা আৰোগ্য লাভ কৰিবলৈ সক্ষম হয়। বন্ধু-বান্ধৱীসকল, ইয়াৰে ৪ নম্বৰ প্ৰতিষেধক বনদৰৱটো হৈছে কটাহী বেঙেনাৰ শিপা ৫ গ্ৰাম লগতে সম পৰিমাণৰ জালুক খুন্দি মিহলাই খালে এই বসন্ত ৰোগৰ আক্ৰমণ নিৰ্বাপিত হয় আৰু এই সমস্যাৰ পৰা অতি সোনকালে সুফল লাভ কৰিব পৰা যায়, লগতে ভাল হয়। বন্ধু-বান্ধৱীসকল, এই বসন্ত ৰোগ হ'লে কি কি খাব লাগে? মেথি গুটি খাব লাগে, লগতে মেথি শাক খোৱাটো ভাল আৰু আমলখি খোৱাটো অতি ভাল, লগতে লঘু আহাৰ খাব লাগে। বন্ধু-বান্ধৱীসকল, কি কি খাব নালাগে? উৰহি খাব নালাগে, বেঙেনা খাব নালাগে, লগতে আলু খাব নালাগে আৰু টেঙাজাতীয় বস্তুবোৰ খাব নালাগে, লগতে জ্বলা-পোৰা বস্তু তেনেকৈ খাব নালাগে আৰু নিমখ খোৱা বেয়া, লগতে তেল দিয়া বস্তু খাব নালাগে আৰু শ্বেতসাৰ জাতীয় খাদ্য খোৱাটো অতি ক্ষতিকাৰক, লগতে মৈথুন কৰাৰ পৰা বিৰত থাকিব লাগে। বন্ধু-বান্ধৱীসকল, এয়ে আছিল বসন্ত ৰোগৰ সমস্যাৰ
কাৰণ, লক্ষণ আৰু ইয়াৰ প্ৰতিকাৰ হিচাপে কেইটামান প্ৰতিষেধক বনদৰৱ আৰু কেইটামান ৰোগৰ আৰোগ্যৰ বনদৰৱ। যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব, লগতে কিবা সুধিব লগা থাকিলে কমেণ্ট কৰি সুধিব পাৰে আৰু এনেধৰণৰ বিভিন্ন বেমাৰৰ বনৌষধিৰ ভিডিঅ'সমূহ নিয়মীয়াকৈ পাই থাকিবলৈ মোৰ এই চেনেলটোক ছাবস্ক্ৰাইব কৰি লৈ কাষতে থকা বেল আইকনটো টিপি ল'ব, যাতে মই যেতিয়াই এনেধৰণৰ ভিডিঅ'সমূহ আপলোড কৰোঁ ইয়াৰ জাননী অতি সহজতে পাই যায়। ভিডিঅ'টো সম্পূৰ্ণকৈ চোৱাৰ বাবে ধন্যবাদ।